Good afternoon. I am Sohan Prasad Mahato and you are watching any premier English news. Today at 10:30 a.m., Chief Minister of Assam, Dr. Himanta Biswa Sarma, addressed a press meet at the official bungalow of Chief Executive Member Karbi Anglong Autonomous Council. আপনালকে খুদিব না খুদ হয় স্যার আমি স্যার প্রথমটো প্রশ্ন হইছে যে ওয়াকালি বৰপেটাৰ পৰা পাঁচ গৰাকী জেহাদী আটক কৰিছে এতিয়া অসম এনে জেহাদী আৰু থাকিব পাৰে নেকি বা তেনেকুৱা অসম চৰকাৰত অসম পুলিচে এটা স্পেচিয়েল উইং এটা আমি গঠন কৰিছিলোঁ যে জেহাদী আৰু মৌলবাদীসকলৰ বিৰুদ্ধে থকা আমাৰ ইনফৰ্মেশ্যনবিলাকৰ ওপৰত কাম কৰিব কাৰণে আৰু খুব ডাঙৰ মডিউল এটা অসম পুলিচে ধৰিব পাৰিছে আৰু আমাৰ এই দিশত আৰু বহুতখিনি কৰিবলগীয়া আছে আমাৰ হাতত থকা ইনফৰ্মেশ্যন মতে আৰু কেইবাটাও মডিউল অসমত এক্টিভ হৈ আছে আৰু আমাৰ বিভিন্ন ধৰণৰ খবৰ বা বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনৰ চৰ্চবিলাক আমি ডেভেলপ কৰিছোঁ আৰু অসম পুলিচে যিটো সাফল্য লাভ কৰিলে তাক মই এটা বৃহৎ সাফল্য বুলি কওঁ আৰু এই তেওঁলোকৰ জেৰাত যিবিলাক তথ্য পোহৰলৈ আহিছে সিয়ে ভৱিষ্যত অসমৰ কাৰণে এক অমংগলৰ সংকেত কঢ়িয়াই আনিছে গতিকে আমি বহুতখিনি কাম কৰিব লাগিব আৰু আমি কৰিম ছাৰ ইউক্ৰেইনৰ পৰা যিখিনি অসমৰ ছাত্ৰ ছাত্ৰী আছে হয় চাওক ফিগাৰটো আমাৰ হাতত প্ৰাৰম্ভিকভাৱে 222 গৰাকী ছাত্ৰ ছাত্ৰীয়ে আমাক যোগাযোগ কৰিছে আউট অফ 222 পৰৱৰ্তী সময়ত আমাৰ মাজত এনেকুৱা এটা সংখ্যা আহিলে যে এইটো 164 222 নহয় যি নহওক এতিয়ালৈকে আমি ক্লজ টু 100 আমি ৰিচিভ কৰিছোঁ ডেইলি কিছুমানে ধৰক আমাক আহি ৰিপৰ্ট কৰাও নাই দিল্লীত নামিছে হয়তো অসম ভৱনে ৰিচিভ কৰাৰ আগতে তেওঁলোকে নিজৰ দিল্লীত কাৰোবাৰ ঘৰ আছে কাৰোবাৰ মুম্বাইতে ঘৰ আছে কিন্তু আমাৰ আটাইতকৈ সমস্যা আছে যিখিনি ছাত্ৰ ছাত্ৰী সুমিত আছে তেওঁলোকক উলিয়াই অনাটোৱে আটাইতকৈ সমস্যা হৈ আছে আৰু যোৱাকালি ৰাতিও কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী আহিছে ভাৰত চৰকাৰৰ লগত বিশেষকৈ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী জয়শংকৰ ডাঙৰীয়াৰ লগত মই নিৰন্তৰ যোগাযোগত আছোঁ যে সুমিৰ পৰা থকা ছাত্ৰ ছাত্ৰীখিনিৰ পৰা থকা ছাত্ৰ ছাত্ৰীখিনিক উলিয়াই অনা লাগে কাৰ্বি আংলঙত স্থানীয় বন্ধ দিয়াৰ যিটো কথা কৈছে সেই বিষয়টো ঠিক আছে অহাবাৰ আহক অহাবাৰ আমি ভাল কৰি আলোচনা কৰিম আপোনালোকে দেখিছে যে লাহৰীজানত আমি কিমান ডাঙৰ এটা উচ্ছেদ চলালো গতিকে সেইটো এটা ইণ্ডিকেট কৰে যে অসম পুলিচে বা অসম চৰকাৰ বা কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে উচ্ছেদৰ ওপৰত কিমান গুৰুত্ব দিছে এতিয়া আপোনালোকে যদি মোক কয় যে ছাৰ অমুকতো আছে তমুকতো আছে এইটোতো ৰিয়েলিটি অফ লাইফ এইটোতো আগত তেনেকৈ উচ্ছেদ কৰি মানে মাটিত বহিব দিলে এতিয়া লাহে লাহে আমি কৰি যাম কিন্তু সকলো নহয় এনেকুৱাও আছে যে ডি চি কোৰ্টৰ ভিতৰতো বহুত জেগাত মানুহে মাটি দখল কৰি থৈছে ধুবুৰী ধুবুৰী জেগাত তেনেকুৱা আমাৰ চৰকাৰী মাটিত চৰকাৰী এগ্ৰিকালচাৰ ফাৰ্মত চৰকাৰী চিট ফাৰ্মত চৰকাৰী ফিচাৰীত চৰকাৰী কাৰ্যালয়ত এইটো কাৰ্বি আংলঙটো এটা উদাহৰণ নহয় এনেকুৱা অসমত মিনিমাম 1,500 উদাহৰণ হ'ব য'ত চৰকাৰী একেবাৰে ইম্পৰ্টেণ্ট কাৰ্যালয়ৰ মাটিয়ে দখল কৰি বহি আছে চ' এইটো লং ডাউন প্ৰচেছ কিন্তু আপোনালোকে জানে যে উচ্ছেদ যেতিয়া আপোনালোকে কৰিব যায় বুলড'জাৰ জে চি বি এইবিলাক দেখা যায় তেতিয়া এটা
কিছুমান মানুহে তাৰ বিৰুদ্ধেও কয়, গতিকে চৰকাৰে বেলেন্স কৰি এটা সমত এটা সামঞ্জস্য ৰক্ষা কৰি কাম কৰি থাকিব লাগে। এতিয়া 48 ঘণ্টা সময় যিহেতু মাজুলীত ভোটদান আছে, সেইকাৰণে মই এটাই মাত্ৰ অনুৰোধ কৰিব পাৰো যে ৰাইজে যাতে আহি ভোটদান কৰে, গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত। এইটো চাওক, যি কথা মই কোৱা নাই, মোৰ নামত এইবিলাক ভুৱা কথা প্ৰচাৰ কৰি থকাটো ভাল নহয়। আমি কৈছো যে 7 দিনৰ ভিতৰত যি বিহু পাতিব তাক আমি 1.5 লাখ টকা কৈ দিম, তাৰপিছত ছমাহলৈকে বিহু পাতি থাকিলে মোৰ কি আপত্তি আছে? এইবিলাক শব্দটো মই কতো কোৱা নাই যে 7 দিনৰ ভিতৰত বিহু পাতিব লাগে। কোনোবাই যদি 365 দিনৰ 367 দিনো বিহু পাতে, মোৰ কিয় মই কোন হয় আপত্তি কৰিবলগীয়া? মুখ্যমন্ত্ৰীৰ এইটো অধিকাৰে নাই কাবাক কোনোবাই কালচাৰেল শ্ব' পাতিব খুজিলে, কোনোবাই বিহু পাতিব খুজিলে বাধা দিয়াৰ কোনো অধিকাৰ মুখ্যমন্ত্ৰীৰ লিষ্টত নাইয়ে। খালি মুখ্যমন্ত্ৰী এইটোৱে কৈছে যে প্ৰথম 7 দিনত 1900 বিহু অসমত হয়, সেই 1900 বিহুক আমি 1.5 লাখ টকাকৈ সাহাৰ্য দিম। 7 দিনৰ দিনাও পাতক, 9 দিনৰ দিনাও পাতক, আৰু অসমখন ফূৰ্তিত থাকিলেতো আমি ভালেই পাওঁ, সদায় হৈ থাকিলেও ভাল পাওঁ। খালি মানুহৰ পৰা চান্দা নতুলাকৈ পাতিব পাৰিলে ভাল। বিদ্ৰোহী সংগঠনকটো ৰাজনৈতিকভাৱে কোনেও সংস্থাপিত নকৰে, তেনেকুৱাটো কোনো টাৰ্ম নাই। এইটো তেনেকে এটা হ'ল যে পলিটিকেলি সংস্থাপন লাগিলে এইটো পলিটিকেল পাৰ্টীয়ে সিদ্ধান্ত ল'ব লাগিব। গতিকে বিজেপি, কংগ্ৰেছ, বিভিন্ন পলিটিকেল পাৰ্টী আছে, যোনে য'ত ভাল পায় তাত যোগদান কৰিব, তাৰ পৰা সিদ্ধান্ত হ'ব। কিন্তু সেইটো মুখ্যমন্ত্ৰী হিচাপে তাত মোৰ ক'বলগীয়া একো নাছিল। নাই, যুৱ মহোৎসৱত খুব এটা ভাইব্ৰেণ্ট অনুষ্ঠান, আৰু অসমত আজি তাৰালাংছু যুৱ মহোৎসৱ প্ৰায় 50 বছৰত ভৰি দিব উপক্ৰম হৈছে, আৰু বহুতবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ হৈছে। গতিকে এইটো অকল আমি কাৰ্বি আংলং বুলি নহয়, এটা অসমৰ কেলেণ্ডাৰ ইভেণ্ট হিচাপে আমি প্ৰজেক্ট কৰিব পাৰোঁ। কাৰ্বি শান্তি চুক্তিটো এই বিষয়ে উল্লেখ আছে, মই এবাৰ চাই গ'লোঁ, আগত মই অহা নাছিলোঁ। গতিকে অহাবাৰ ইয়াক আমি আৰু ডেভেলপ কৰিম। আৰু খালি মোৰ এটাই অনুৰোধ থাকিব যে যাতে এই যুৱ মহোৎসৱটো আমাৰ লোকনৃত্য আৰু কাৰ্বি সংস্কৃতিৰ লগত জড়িত হৈ থাকে, বহুত বেছি পশ্চিমীয়া হৈ গ'লে তেতিয়া এসময়ত ইয়াৰ আনুষংগিক নিগেটিভ কম্পনেণ্টবিলাকো আহি যাব। গতিকে যিমান যিহেতু যিসকলে অনুষ্ঠানটো আয়োজন কৰিছিলে তেওঁলোকে কাৰ্বি কালচাৰটো প্ৰটেক্ট কৰাৰ কাৰণেই এই কামটো কৰিছিল, গতিকে মুখ্য উদ্দেশ্যৰ পৰা যাতে আমি আঁতৰি নাযাওঁ সেইটো এটা আমাৰ প্ৰধান লক্ষ্য হ'ব লাগে। বাকী সকলোৰে কম্পনেণ্ট থাকিব, হিন্দী গানো গাম, ইংৰাজী গানো গাম, অসমীয়া গানো গাম, বঙালী গানো গাম, গুজৰাটী গানো গাম, কিন্তু মেইন যিটো উদ্দেশ্য যে তোৰ প্ৰত্যেক কাৰ্বি কালচাৰ সেইটো যাতে তাৰ পৰা যাতে নতুন প্ৰজন্ম আঁতৰি নাযাওঁ। চক, আঞ্চলিকতাবাদ বুলি কোনো আদৰ্শ এটা নাই, অন্য অসমক ভাল পোৱা এটা আদৰ্শ আছে, আৰু অসমক ভাল পালে ভাৰতকো ভাল পাব লাগিব। গতিকে ৰিজনেলিজিম বুলি যদি কোনোবাই কয়, তেতিয়াহ'লে সকলোৱে লগত এটা শব্দ কয়, ৰিজনেলিজিম উইথ এ নেশ্যনেল আউটলুক। গতিকে অসম আৰু ভাৰত দুয়োটাকে আমি ভাল পাব শিকিব লাগিব, আৰু তেতিয়াহে আমি বিশ্বৰ বৰসভাত নিজক চিনাকি দিব পাৰিম। গতিকে বাকী আৰু জাতীয়তাবাদ আঞ্চলিকতাবাদ মানে কি বুজায় কি ডেফিনেশ্যন মই নাজানো। যেনেকে আমাৰ লুৰিণজ্যোতি গগৈয়ে জাতীয়তাবাদী এটা দল খুলিলে, খুলিটো আকৌ কংগ্ৰেছৰ লগতে হাত মিলালে, হয়নে নহয়? তেনেকে এজিপিও আজি বিজেপিৰ লগত হাত মিলালে। তাৰমানে জাতীয়তাবাদ ৰাষ্ট্ৰীয়তাবাদ এইবিলাক এটা শব্দ, আচল কথাটো হ'ল যে মই অসমক ভাল পাওঁ, মই ভাৰতক ভাল পাওঁ। গতিকে অসমক ভাল পাবৰ কাৰণে যদি ফণীভূষণ চৌধুৰী ডাঙৰীয়াই কিবা বিকল্প ৰাস্তা চিন্তা কৰে, সেইটোতো মই বেয়া পাব নালাগে, মই ভালেই পাব লাগে। মুঠতে সকলোৰে অৱদানত অসমখন ধুনীয়া হ'ব।
এপ্রিল মাহত ইলেকশন ঘোষণা হব, ডেটটো মই কব নোৱাৰো, কিন্তু এপ্রিলত ইলেকশন ডিক্লেয়াৰ হব, হয়তো দুই মেটো হব পাৰে ইলেকশন, সাত মেবো হব পাৰে, দশ মেটো হব পাৰে, আঠাইশ এপ্রিলতো হব পাৰে, ডেটটো ইলেকশন কমিশনে ডিক্লেয়াৰ। স্যার, কার্বি আংলংত এটা হান্তি হয়েছে, কিন্তু রাজ্যের মানে আনস্কিল সকল সংস্থাপন বা এমপ্লয়মেন্ট জেনারেশন কিনা স্কিম আছে না স্যার? কার্বি আংলংত আটাইতকৈ ডাঙৰ এমপ্লয়মেন্ট হব টুরিজম। আমি বছৰত প্ৰায় 600 crores কার্বি আংলং কাউন্সিলে পাই বিভিন্ন স্কিমত। মই সিএম ডাঙৰিয়াকো কৈ আছো যে ভাল টুরিজম মাষ্টাৰ প্লেন এটা বনাব লাগে, কারণ টুরিজম হলে ইয়াত হোমস্টের বহুত সুবিধা আছে, টুরিজমৰ বহুত সুবিধা আছে, গতিকে আর হসপিটালিটি ইন্ডাস্ট্রির উপর স্কিল বেসড আমি হসপিটালিটির উপর ইনস্টিটিউট করব পারো, যাতে লড়া ছোৱালী শিকিব পারে। খালি কার্বি আংলংর লড়া ছোৱালী 1000 টিচার পোস্ট খালি হয়ে আছে, আন্ডার এস টি হে, কিন্তু কোনো ওলাই যাব নোখোজে, নলবাৰীত চাকরি করব নোখোজে, গোয়ালপাড়াত চাকরি করব নোখোজে, ডিব্রুগড়ত করব নোখোজে, সেইকাৰণে কার্বি আংলংর ভিতরতো স্কোপ লিমিটেড থাকিব। কার্বি আংলংর লড়া ছোৱালী অসমখনকো নিজৰ বুলি ভাবি অসমত গলে এতিয়া মই ভাবো ইয়ার নিবনুয়া সমস্যা বহুত সমাধান বহুত বেছি, বহুত বেছি ইন্ডাস্ট্রি করলে কার্বি আংলংখন বেয়া হয়ে যাব। ইয়ার যেটার কারণে মানুষ কার্বি আংলংত আহে সেইটাই গন্ডগোল হয়ে যাব। এইবার বাজেটত স্টেট ইউনিভার্সিটির কারণে মই এডুকেশন ডিপার্টমেন্টক রিকুয়েস্ট করছো, আমার মেডিকেল হয়ে গেল, ক্যান্সার হয়ে গেল, পলিটেকনিকতো সাবজেক্ট বঢ়াব লাগে, ইঞ্জিনিয়ারিং হব লাগে, মেডিকেল হব লাগে, রাজ্যতো যিমান নাই সিমান কার্বি আংলংত হয়ে আছে। আপনাদের যদি কম্পেয়ার করে তেতিয়ালে নাগাল্যান্ড, মেঘালয়, মিজোরাম, সিকিম এইবিলাকত যিমান অনুষ্ঠান নাই এটাতো কার্বি আংলংত হয়ে আছে। কার্বি আংলং ইজ বিকামিং এ সুপার স্টেট, নট অনলি অটোনোমাস স্টেট, স্টেট তার উপর গিয়ে কার্বি আংলং ইজ বিকামিং এ সুপার স্টেট না আর্টিকেল 244 এর বিষয়ে কি বলো না, ইট ইজ বিকাম এ সুপার স্টেট।